মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল মেথ্স অসমলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত গোৱালপাৰা জিলাই অনুষ্ঠিত কৰা হাফ ইয়াৰলি এক্সামিনেশ্যন 2023-24 ভকেচনেল ছাবজেক্ট এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰৰ পৰা তোমালোকৰ এটি ভিডিঅ' লৈ আহিছোঁ। আজি মই তোমালোকৰ আগত ক্লাছ টেনৰ এগ্ৰিকালচাৰ আৰু হৰ্টিকালচাৰৰ কোশ্চিন পেপাৰখন লৈ আহিছোঁ। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় এই কোশ্চিনৰ দ্বাৰা উপকৃত হ'বা। তোমালোকে কোশ্চিন পেপাৰখন চাই যোৱা। অ'কে, কোশ্চিন নম্বৰ টু লৈ আহা। তো কোশ্চিন নম্বৰ থ্ৰী লৈ আহা। অ'কে, কোশ্চিন নম্বৰ ফ'ৰ, পাৰ্ট বি। অ'কে, চ' মাই ডিয়াৰ ষ্টুডেণ্টছ, এইখিনিয়ে আছিলে গোৱালপাৰা জিলাই অনুষ্ঠিত কৰা হাফ ইয়াৰলি এক্সামিনেশ্যন 2023-24 এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰৰ কোশ্চিন পেপাৰ। আশা কৰিছোঁ এই কোশ্চিন পেপাৰখনে তোমালোকক সহায় কৰিব। ধন্যবাদ।